কংগ্রেসে এই মুহূর্তত হাহি মুখে উদযাপন করে আছে ধুবুরীর ফলাফল সামগ্রিক রূপে ধুবুরীর ফলাফল আহিব আর কিছু সময় আছে বাকি প্রায় ভোটর ব্যবধান 4 লাখের উপর হয়েছে কই যোরহাটর দৃশ্য পুনর্বার আমি যোরহাটর সতীর্থ হইতে সংযুক্ত হম গীতাশ্রী মই যেহেতু প্রতিক্রিয়া লৈ আছো মই বিভিন্নজন আছে যথেষ্ট পূর্বতে তেওঁলোক প্রবল আত্মবিশ্বাসী আছিল আপোনাৰ ওচৰত অকণমান আগলৈ আহিলে সুবিধা হ'ব কি ক'ব আৰু মাত্ৰ কেইটামান ৰাউণ্ড বাকী আছে আৰু ইতিমধ্যে এটা ফলাফলৰ এখন ছবি ওলাইছে কি ক'ব ইতিমধ্যে গৌৰৱ গগৈ আমাৰ যোৰহাট সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি প্ৰথম দাবী কৰা মানুহ আমিয়ে আছিলোঁ আৰু তেওঁ যে বিপুল ভোটত জয়ী হ'ব সেই কথা আমি মানে দৃঢ়তাৰে আছিলোঁ আৰু আজি আমি দৃঢ়তাৰে ওলাই আহিছোঁ তেওঁ বিজয় হ'ব বুলি নিশ্চিত হৈ নিশ্চয়কৈ দৃঢ়তাৰে সকলো ওলাই আহিছে গীতাশ্রী কিন্তু আমি আৰু কিছু সময় পিছতে যিহেতু গৌৰৱ গগৈ আহি এই স্থানত উপস্থিত হ'ব আৰু তেওঁৰ আমাৰ আচলতে শেষ মুহূৰ্তৰ যি প্ৰতিক্ৰিয়া সেই প্ৰতিক্ৰিয়া তেওঁৰ পৰা আমি আগবঢ়াম পোনপটীয়াভাৱে দেখুৱাম আৰু এই মুহূৰ্তত যদি চাওঁ কেৱলমাত্ৰ সকলো প্ৰতিজন সমৰ্থকে ওলাই আহিছে ওলাই আহি ডেকাসকলে এনেধৰণে ভোলে ডগৰে নাচি বাগি সকলোৱে আনন্দ স্ফূৰ্তি কৰিছে আৰু সকলোৰে মুখত এটাই কথা যে গৌৰৱ গগৈ জয়ী হোৱাটো নিশ্চিত আছিল আৰু এয়া কেৱলমাত্ৰ গৌৰৱ গগৈ জয় নহয় এয়া অসমবাসীৰ জয় বুলি তেওঁলোকে বহুত বিভিন্নজনে মত পোষণ কৰিছে আৰু আমি এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰতিটো সমষ্টিতে বিশেষত্ব থাওৰা মাহমৰা আৰু সোণাৰী সোণাৰী সমষ্টিত বিশেষকৈ আমি সকলোৰে এটা চৰ্চা আছিলে যে তপন গগৈ এইকেইটা সমষ্টিতে বিপুল ভোটত তেওঁ অগ্ৰগতি লাভ কৰিব কিন্তু তাৰ বিপৰীত এখন ছবি দেখিবলৈ পোৱা গ'ল আৰু লগতে কেৱলমাত্ৰ সন্মান ৰক্ষা কৰিছে বুলি ক'লে যদি কওঁ আমি কেৱলমাত্ৰ মাজুলী সমষ্টিৰ যি পৰিৱেশ মাজুলী সমষ্টিতে তপন কুমাৰ গগৈ জয়ী সাব্যস্ত হ'ল জয়ী হ'ল আপুনি দৃশ্য আমাক দেখুৱাই গৈ চাওক কিৰিচলিহা যোৰহাট কি ধৰণে আপোনাৰ কেনেকৈ আপুনি বিশ্লেষণ কৰিব যোৰহাট যোৰহাটটো মই ক'লোঁ যে সম্পূৰ্ণৰূপে এইটো অসমত যোৰহাটৰ সমষ্টিৰ কংগ্ৰেছৰ কৰ্মীসকল আৰু তাতকৈ ডাঙৰ কথা যোৰহাট সমষ্টিৰ ৰাইজে একেবাৰে সম্পূৰ্ণৰূপে দলৰ ঊৰ্ধত গৈ হেৰি গৌৰৱক ভোট দিছে গৌৰৱৰ পাৰ্লিয়ামেণ্টৰ পাৰফৰ্মেঞ্চ গৌৰৱৰ স্বভাৱসুলভ যিটো এজন উদীয়মান ৰাজনৈতিক নেতা হিচাপে আৰু আটাইতকৈ ডাঙৰ কথা ইমান দিনে কলিয়াবৰটো এটা সংখ্যালঘু অধ্যুষিত অঞ্চলত তেওঁ ভোট পাইছিল বুলি এটা ধাৰণা তাৰপিছত নগাঁৱত দিবলৈ ক'লে তাতো সংখ্যালঘু অধ্যুষিত অঞ্চলত কিবা এটা বিশেষ এটা ধাৰণা যে আমি কেৱল মানে কংগ্ৰেছ মানে আমাৰ কংগ্ৰেছৰ নেতাসকলে কেৱল সংখ্যালঘুৰ ওপৰত ভৰসা কৰি এই নিৰ্বাচনত জিকে বুলি যিটো ধাৰণা সেইটো নচ্ছাদ কৰিবলৈ এটা ডাঙৰ গেম্বুল খেলিছে যোৰহাটৰ ক্ষেত্ৰত আৰু এটা এনেকুৱা ধৰণৰ চাব পাৰি নেকি যে বিজেপি বনাম কংগ্ৰেছতকৈ বিজেপি বনাম গৌৰৱ গগৈ বিজেপি বনাম গৌৰৱ গগৈ বোলে এইটো গৌৰৱৰ পাৰ্চনেল ভিক্ট্ৰি কেণ্ডিডেট হিচাপে মই বহু সময়ত কৈছিলে যে কংগ্ৰেছৰ ফালৰ পৰা একগোট হৈ কিমান কোঅৰ্ডিনেটেড এফৰ্ট লৈ সাধাৰণ কংগ্ৰেছৰ সংগঠনটোৰ মাজত গৌৰৱৰটো যোৰহাটত একেবাৰে ভেটা আছিলে আমাৰ কি নাম হেৰি এতিয়া যে টক চলি আছিলে আমাৰ ৰাণা গোস্বামী তেওঁ ৰাণা এৰি দিলে আমাৰ থাউৰাত সুশান্ত এৰি থৈ গৈছিল গতিকে কংগ্ৰেছক ভাঙিবলৈ কংগ্ৰেছৰ নেতাসকলক প্ৰায় ভাঙি দিছিলে কাঠামোটো আৰু নিৰ্বাচনৰ ফলত আমাৰ খবৰ আছে যে কিমান ৰূপজ্যোতি কুৰ্মীকো লৈ গৈছিলে এই যে এই তিনিওজন নেতাক আঁতৰি লৈ যোৱাৰ ফলত কিন্তু বিজেপিৰ বিশেষ লাভ হ'ল বুলি ক'ব নোৱাৰি বৰঞ্চ কংগ্ৰেছৰ ভোটবোৰ আৰু কনচলিডেট হৈ গ'ল আৰু সাধাৰণ কৰ্মীসকলে তুমি দেখিছা চাগে যে ইয়াত যিসকলে কৈছে কথা বতৰা আৰু মই নিজে দেখিছোঁ যে গুৱাহাটীৰ পৰা বহুত মানুহ বাছেৰে গৈছে ভোট দিবলৈ ধুবুৰীৰ পৰা গৈছে তেজপুৰৰ পৰা গৈছে আনকি দিল্লীৰ পৰা আহিছে মানুহে মই গৌৰৱক আমি ভোটটো দিম বুলি মই নিজে পাইছোঁ এতিয়া আমাৰ শিৱসাগৰৰ মানুহ কিছুমান আমাৰ তোমালোকতকৈ অলপ ডাঙৰ ডাঙৰ বয়সৰ ছোৱালীবোৰ তাত কাম বন কৰে যে আহি পেলাই মোক কৈছে দাদা কিন্তু আমি কিন্তু যোৰহাটত ভোট দিবলৈ যাম দেই মানে কেলৈ গগৈ ভোট দিম গৌৰৱক ভোট দিম এক নম্বৰ দুই নম্বৰ কথা যাক তেওঁলোকে বিজেপিৰ ফালৰ পৰা ইমান টকা পইচা খৰচ কৰিলে তেওঁলোকে একেবাৰে টকা পইচাটো যেনেকৈ বিলালে একেবাৰে মানে মই অভিযোগ অনা নাই এইটো অলপতো বিলে বুলি হয়ে বিশেষকৈ গাৰ্ডেনত বিলাইছে বিভিন্ন ধৰণে বিলাইছে মই অভিযোগ কৰা নাই গাৰ্ডেন টাৰ্ডেনত দিলে মই জনামতে কিন্তু সেই পইচাখিনি ল'লে মানুহক কেতিয়াও আণ্ডাৰএষ্টিমেট কৰিব নাপায় পইচাও ল'লে ভোটো দি দিলে এতিয়া নিশ্চয়কৈ যিসকল এতিয়া ৰাণা গোস্বামীৰ ক্ষেত্ৰতে কওঁ একেবাৰে নিৰ্বাচনৰ ঠিক সন্মুখত তেওঁ ৰাণাটো এনেই ৰাণাৰ এটা ইমেজ আছিলে যে ৰাণাই মানে বহুত মানুহ ৰাণা মোৰ ৰাণাক মই বহুত দিনৰ পৰা জানো ৰাণাই খুব
বহুত কম বহুত সৰু অৱস্থাৰ পৰা কংগ্ৰেছ কৰিছিলে কৰি পেলাই ৰাণাৰ এটা সংগঠন আছিলে সাধাৰণ মানুহৰ মাজত মই তোমাক কওঁ ৰাণাই মই কৈছোঁ সাধাৰণ মানুহৰ মাজত হেৰি আছিলে এইটো কিহৰ কাৰণ যে ৰাণা সদায় এটা এটা বস্তু থাকে এইবাৰ কিন্তু ৰাণা যেনেকৈ যিধৰণে গুচি গ'লগৈ সেইটো মানুহে একচেপ্ট নকৰিলে ফলত যোৰহাটত সাধাৰণতে যোৰহাট তিতাবৰ তৰুণ দাহাৰ পিছতে ঘূৰিছে তাৰ আগতে বহুতবাৰ এ জি পিৰ ঘাটি আছিলে যোৰহাট সদায় এ জি পি কংগ্ৰেছ বিৰোধী তৰুণ দা বা বিজয় যোৰহাটত খুব সহজে জিকিব নোৱাৰে তৰুণ দাটো ইলেকশ্যন খেলাই নাছিল যোৰহাট কোনদিন এম পি ইলেকশ্যন খেলিছিলে দেৰগাঁও কংগ্ৰেছৰ ঘাটি নহয় আমগুৰিটো একদম ঘূৰ কংগ্ৰেছ বিৰোধী আমগুৰিটো কংগ্ৰেছলৈ লৈ গৈছিলে আমাৰ ই কি নাম আছিলে অংকিতা শিৱসাগৰ ছিটটো বৰ কংগ্ৰেছী ছিট নহয় এইটো কংগ্ৰেছ বিৰোধী ছিট প্ৰণৱ দা বহুত নম্বৰ জিকিছে এইটো তাৰ আগতে এইটো চি পি এম লেফটিষ্ট পাৰ্টিবোৰ জেগা থাউৰা লেফটিষ্ট পাৰ্টিৰ জেগা এইবোৰ ঠাইত কিন্তু সেইবোৰ ঠাইৰ মানুহবোৰে সকলো মানুহে এইবাৰ প্ৰথমবাৰৰ কাৰণে মানে একেবাৰে কিন্তু একদম নিজৰ কনচেন্স মতে ভোট দিছে মই এনেকুৱা জানো যে এনেকুৱা মানুহ আছে মানে মই ক'ব নাপাওঁ মই নামবোৰ নকওঁ কিন্তু মোৰে ধৰক এনেকুৱা ৰিলেশ্যন আছে যি কোনোদিনেই বিজেপিক ভোট নিদিয়ে কিন্তু কৈছে গৌৰৱক ভোট দিম মই অকণমান আঁতৰিম যিহেতু ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল জয়যুক্ত হৈছে ঋষেশ্বৰ বৰুৱা আছে আমাৰ সৈতে পোনপটীয়াকৈ ঋষেশ্বৰ ঋষেশ্বৰ আপডেট আপোনাৰ পৰা ল'ম কথা পাতক বিভিন্নজনৰ সৈতে ডিব্ৰুগড়ত ইতিমধ্যে সৰ্বানন্দ সোণোৱাল জয়যুক্ত হৈছে হয় নিশ্চয়কৈ ইতিমধ্যে প্ৰায় 2,37,000 ভোটত অগ্ৰগতি লাভ কৰিছে সৰ্বানন্দ সোণোৱালে আৰু যি পলিটেকনিক যি ভোট গণনা চেণ্টাৰৰ সন্মুখত ইতিমধ্যে বিজেপি দলৰ কৰ্মীসকল ভিৰ কৰা পৰিলক্ষিত হৈছে আমি কথা পাতিম বিভিন্নজন আছে দলীয় কৰ্মীসকল আছে আৰু মই প্ৰথমতে কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব বিচাৰিছিব দলীয় কৰ্মীসকল আছে কি ক'ব বিচাৰিব কি ক'ব বিচাৰিব ৰিজাল্ট ভাল আছে সৰ্বাধিক জিকিব প্ৰায় 2,00,000 ভোটত আগবাঢ়ি আছে আমাৰ বিজেপি গতিকে আমাৰ জিকিম নিশ্চিত আৰু মানে ডিব্ৰুগড়টো জিকিম আমি জিকিলো আৰু জিকিম ইয়াত আৰু ক'বলৈ কিন্তু আছে এতিয়া অলৰেডি ৰিজাল্ট ওলাই গ'ল বাকী আৰু গণতান্ত্ৰিক ব্যৱস্থাটোৱে ৰাইজে যিটো কৈছে ৰাইজে যিটো মানে জিকাবলৈ চেষ্টা কৰিছে সেইমতে হৈছে উন্নয়ন কৰিছে বিজেপিয়ে উন্নয়নৰ স্বাৰ্থত ডিব্ৰুগড়বাসী ৰাইজে ডিব্ৰুগড় লোকসভাবাসী ৰাইজে সন্মান জনাইছে ভাৰতীয় জনতা পাৰ্টীক আৰু সন্মান জনাইছে আমাৰ সৰ্বানন্দ সোণোৱালক আৰু সৰ্বাধিক জিকিব আৰু ইয়াত ক'বলগীয়া নাই ধন্যবাদ হয় নিশ্চিতকৈ কোৱাৰ প্ৰয়োজন যে পুৱাৰে পৰা যি ভোট গণনা চেণ্টাৰৰ সন্মুখত এনেধৰণে বিজেপি কৰ্মীসকল অথবা এ জে পি দলৰ কৰ্মীসকলে ভিৰ কৰিছিল কিন্তু এ জে পি দলৰ কৰ্মীসকল বৰ্তমান নাই আৰু বিজেপি দলৰ কৰ্মীসকলৰ মাজত ব্যাপক উল্লাস পৰিলক্ষিত হৈছে মহিলাসকলো আছে কোৱাৰ প্ৰয়োজন যে মহিলাসকলৰ কিছু সময় পূৰ্বে নাচি বাগি গীত গোৱা পৰিলক্ষিত হৈছিল আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব বিচাৰিব হয় ইতিমধ্যে আমাৰ প্ৰায় শেষৰ পৰ্যায়ে আহি উপনীত হৈছেহি আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ যি মাননীয় প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰ ইতিমধ্যে আমাৰ বিজয় সাব্যস্ত বুলি আমি প্ৰমাণিত হৈছে গতিকে আমি এতিয়া বিজয় উৎসৱৰ কাৰণেহে তৈয়াৰী হৈছোঁ আৰু ইতিমধ্যে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰ জয় নিশ্চিত হৈ পৰিছে কিছু সময় পিছতে ইয়াত সৰ্বানন্দ সোণোৱালো আহিব বুলি আমি গম পাইছোঁ কেনেকুৱা ধৰণৰ হয় আমাৰ বিশেষ সূত্ৰৰ পৰা জানিব পাৰিছোঁ যে আমাৰ যিগৰাকী প্ৰাৰ্থী সন্মানীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ কিছু সময়ৰ পাছত ইয়াত উপস্থিত হ'বহি গতিকে তেখেতো ইতিমধ্যে প্ৰায় প্ৰস্তুতিয়ে হৈছে প্ৰস্তুতি তুংগত তেখেতে আমাৰ কাৰণে যি ব্যৱস্থাপনা কৰিছে মিঠাই এতিয়া বহুত ধৰণৰ আমাৰ কাৰণে আজি ইভিনিং আমি ফটকা ফুলজাৰি ইত্যাদি ফুল আমি গোটেইখিনি আমি উপভোগ কৰিম গতিকে তেখেতে যি জয় নিশ্চিত এই কথাটো আমি আগৰ পৰাই আমি নিশ্চিত হৈ আছিলোঁ কিন্তু আমি এটা কথাটোৱে আমি প্ৰায় চেষ্টা কৰিছিলোঁ যে আমি অসমত গোটেইকেইখন আসনৰ ভিতৰত আমি মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আটাইতকৈ সৰহসংখ্যক ভোটত জয়লাভ কৰাটোৱে আমি প্ৰয়াস ৰাখিছিলোঁ কিমান ভোট পাব বুলি আশা কৰিছে এতিয়াও বহুত গণনা হয় এতিয়া আমি আশা কৰা মতে প্ৰায় আমি 4,00,000ৰ ওপৰত আমি জয়লাভ কৰিম বুলি আমি আশাবাদী হয় নিশ্চয়কৈ গুৰুত্বপূৰ্ণ কথা যে 4,00,000ৰ ব্যৱধান 4,00,000তকৈ বেছি ভোটত জয়ী হোৱাৰ আশা কৰিছে বিজেপি দলৰ কৰ্মীসকলে আৰু বহু কৰ্মী আছে বহু ৰাইজ অহা পৰিলক্ষিত হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম অকণমান ৰৈছো বাৰামুলা জম্মু কাশ্মীৰৰ কিছু আপডেট আছে পৰাজিত হৈছে ওমৰ আব্দুল্লা জম্মু কাশ্মীৰৰ বাৰামুলাত ওমৰ আব্দুল্লাই পৰাজয় বৰণ কৰিছে আৰু প্ৰায় 160,000 ভোটৰ ব্যৱধানত বাৰামুলা সমষ্টিত এগৰাকী নিৰ্দলীয় জয়যুক্ত হৈছে আব্দুল ৰশিদ শ্বেখ
আব্দুল রশিদ শেখৰ হাতত এগৰাকী হেভিওয়েট এগৰাকী প্ৰাৰ্থী পৰাস্ত হৈছে। নেশ্যনেল কনফাৰেন্সৰ ওমৰ আব্দুল্লাহ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী বাৰামুলাত তেওঁ সেইখন আসন আজৰি আনিব নোৱাৰিলে। ডাঙৰ উলটফেৰ এটা যদি আমি কওঁ এই মুহূৰ্তত, সেয়া বাৰামুলাৰ খবৰ। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী পৰাস্ত হৈছে আৰু এই মুহূৰ্তত আমাৰ ষ্টুডিঅ'ত দুগৰাকী নতুন অতিথি সংযুক্ত হৈছেহি। বিজেপিৰ ফালৰ পৰা জুৰি শৰ্মা বৰদলৈ স্বাগতম জনাইছোঁ আপোনাক, আৰু অগপৰ ফালৰ পৰা প্ৰিন্স ফাইজুল হক ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাকো। মই প্ৰশ্নটো প্ৰথমে বিজেপিৰ জুৰি শৰ্মা বৰদলৈকে সুধিম যে আমি দেখুৱাই আছোঁ প্ৰথমে অভিনন্দন যে প্ৰদান বৰুৱা জয় আনুষ্ঠানিক সম্ভৱত ঘোষণা বাকী ডিব্ৰুগড়ত জয়যুক্ত হৈছে, কিন্তু লগতে যোৰহাটৰ খবৰটো কি ধৰণে আপোনাৰ, প্ৰথমে আপোনাৰ দৃষ্টিভংগী কি হ'ব, কেনেধৰণে চাইছে যোৰহাটৰ কথাখিনিও একেলগে? আমি এটা এটা ছিটকৈ নকওঁ, আমি অভাৰঅল অসমখনক যদি চাওঁ আমি যথেষ্ট ভাল কৰিছোঁ, কাৰণ আমি আগতকৈ, আগতে নটা আছিল এতিয়া দহটালৈকে আমি যাম আৰু হয়তো বাঢ়িব, বৃদ্ধিও হ'ব পাৰে, কাৰণ আগতে যদি আমি বৰপেটা হাৰিছিলোঁ এইবাৰ বৰপেটা জিকিম, আমি কক্ৰাঝাৰ জিকিম, তেনেধৰণৰকে আমাৰ আগতকৈ বৃদ্ধি হ'ব চিট অসমত। আৰু অভাৰঅল মই এটা কথাই কওঁ, গণতন্ত্ৰ এইটোৱেই সৌন্দৰ্য। আমি যেতিয়াই কওঁ, যেতিয়া নিৰ্বাচনৰ কথা, আজি মই এটা কথা ক'ব বিচাৰোঁ যে যোনটো বিৰোধী বিৰোধী পক্ষই আজি এটা মুখ ঠেকেচাও খাইছে। তেওঁলোকে যি ধৰণৰকে ই ভি এমক সমালোচনা কৰি আছিল বা ইলেকশ্যন কমিশ্যনক যি ধৰণে সমালোচনা কৰি আছিলে, আজি তেওঁলোকে কি ক'ব? কাৰণ আমিতো সদায় কৈছোঁ এইটো গণতন্ত্ৰৰ সৌন্দৰ্য, ই ভি এম বা ইলেকশ্যন কমিশ্যন এটা এটা অটনমাছ বডি আৰু তেওঁলোকৰ ওপৰত আমাৰ এটা খুব ডাঙৰকৈ মানে গোটেই ভাৰতবৰ্ষৰ আস্থা আছে, বিশ্বাস আছে। আজি তেওঁলোকে কি উত্তৰ দিব? কাৰণ য'ত জিকিছে তেওঁলোকে ক'ব নেকি ইয়াতে ই ভি এম ভুল হৈছে বুলি? মই এই কথাটো কিন্তু তাৰ মাজতে মই খুব ইণ্টাৰেষ্টিং ফেক্ট এটা আগবঢ়াই আছোঁ আৰু কৰিমগঞ্জ আৰম্ভণিৰ পৰা কৈছোঁ, ইমান কম ভোটৰ ব্যৱধানত এতিয়া যদি শুনে 3-digit ব্যৱধান হৈ আছে, 3-digit ব্যৱধান, কৃপানাথ মাল্লা 325 ভোটত আগবাঢ়ি আছে, কৃপানাথ মাল্লা 325টা ভোটত আগবাঢ়ি আছে। কৃপানাথ মাল্লা আৰু হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ মাজত যি যি ধৰণৰ এটা যুঁজ হৈছে, যি নেক এণ্ড নেক ফাইট হৈছে, 325 ভোটৰ ব্যৱধান, আৰু যিকোনো মুহূৰ্ততে কৰিমগঞ্জৰ ইফাল সিফাল হ'ব পাৰে, যিকোনো মুহূৰ্ততে কৰিমগঞ্জৰ খবৰ আহিব কোনফালে যাব কৰিমগঞ্জ। যি নহওক, মই অচ্যুত শইকীয়া ডাঙৰীয়া, ডিব্ৰুগড়ৰ ইতিমধ্যে আনুষ্ঠানিক ঘোষণা বাকী, কিন্তু নিশ্চয়কৈ আপোনালোকে এটা কথাত হয়তো সন্তুষ্টি আপোনালোকে লভিব পাৰিব যে খোপনি আপোনালোকে এইবাৰ নিৰ্বাচনৰ জৰিয়তে আপোনালোকে সাংগঠনিক দিশত কিবা অকণমান কাম কাজ কৰিছে। চাওক, আমি আগতেও কৈছোঁ যে আমি নৈতিকভাৱে তাত আমি জয় হৈছোঁ, যে আমাক কৈছিলে যে লুঞ্জিতু গগৈ ডাঙৰীয়া কেৱল এজন ক্লাবৰ সভাপতি, তো ক্লাবৰ সভাপতি ঘৰুৱাবৰ কাৰণে ভাৰতবৰ্ষৰ বৃহৎ শক্তি গৈ তাত মানে ইলেকশ্যন কেম্পেইনিং কৰিবলগীয়া হৈছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোনটো এটা সমষ্টি বাকী নাই, এটা সমষ্টিত 4-5 ছখনলৈকে মিটিং কৰিছে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী হিচাপে অসমৰ বেলেগ সমষ্টিলৈ যাবলৈ নাপালে, আচলতে তেওঁ নিজে জিকাৰ উপৰি তেওঁৰ দায়িত্ব আছিল। কাৰণ এটা বস্তু মানিব লাগিব যে সমান্ত সোণোৱাল ডাঙৰীয়া এটা ইমেজ আছে, গতিকে এই যুদ্ধখনত আমি সফলতা মানে লাভ কৰিছোঁ আৰু নৈতিকভাৱে আমি তাত জয় হৈছোঁ, আৰু যিহেতু গোটেই শক্তি কিন্তু তাত মানে গোটেই শক্তি গৈ তাত থাকিবলগীয়া হ'ল আৰু গোটেই শক্তিয়ে কিন্তু পৰাভূত কৰাৰ স্বাৰ্থত লুণ্ডিতু গগৈ ডাঙৰীয়া ক্লাবৰ সভাপতি বুলি ইমান নিঞ্চাল কৰিছিলে বা ইমান তুচ্ছতাচুল্য কৰিছিলে, গতিকে এনেকুৱা ধৰণৰ কথা বতৰাবিলাকে যে নিশ্চিতভাৱে, কিন্তু এটা কথা চাওক, তাত যিহেতু এইবাৰ প্ৰায় 12,73,000 ভোট পোল হৈছিল, 12,73,744 মোৰ যদি ভুল হোৱা নাই, তাত আমাৰ চাহ জনগোষ্ঠীৰ ভোটাৰ আছিলে 6,00,000-4,00,000 কিমান ভোটাৰ্ছ আছে, এইবাৰ পোল হৈছিলে চাহ জনজাতি ভোটাৰ্ছ আছিলে, আৰু আছিলে যে কি হিন্দী স্পিকিং বা এনেকৈ বিহাৰী বা তেনেকুৱা সম্প্ৰদায়ৰ হয় প্ৰায় 1,00,000-1,00,000 কিমান ভোটাৰ আছিলে, গতিকে 6-7 লাখ ভোটাৰ আছিলে অলপ বেলেগ ধৰণৰ ভোটাৰ্ছ, গতিকে মূল সুঁতিৰ যিখিনি মানুহ, মূল সুঁতিৰ যিখিনি অসমীয়া মানুহ, এইখিনি কিন্তু প্ৰাণ খুলি ভোট দিছে, শিক্ষিত যুৱকসকলে বা শিক্ষিত, নিশ্চয় আমি সন্তুষ্ট যে সমৰ্থ সোণোৱাল ডাঙৰীয়া, আমি আচলতে ভোট তেওঁলোকে যেনেকৈ তুচ্ছ তাচুল্য কৈছিলে, সমৰ্থ সোণোৱাল ডাঙৰীয়া বিপৰীতে আমি 10,000 ভোটে পাব লাগিছিলে, কিয়? যে সমৰ্থ সোণোৱাল ডাঙৰীয়াৰ টিকেটটো এনাউন্সমেণ্ট কৰিলে তেতিয়া বিজেপিৰ ফালৰ পৰা ক'লে যে এবাৰ লুণ্ডিতু গৈ লখিমপুৰলৈ পলাব, সমৰ্থ সোণোৱাল নাম শুনি মানে লুণ্ডিতু গৈ থকা যদি আহিছে তেওঁ লখিমপুৰ যাব, ক'বলৈ যাব, বিভিন্ন ধৰণৰ কথা ক'লে, কিন্তু এনেও লুণ্ডিতু গগৈলৈ আমি কথা পাতিছিলোঁ, লুণ্ডিতু গগৈ কৈছিলে যে নহয় মই কেতিয়াও স্থিতি নসলাওঁ, ডিব্ৰুগড়তে খেলিম আৰু হাৰিলেও খেলিম আৰু জিকিলেও খেলিম। সেইকাৰণে যোৱাকালি সভাপতি ডাঙৰীয়া আমাৰ এটা মানে ফেচবুক পোষ্টত হেৰি কৰিছে যে ছাৰ উইনষ্টন এছ চাৰ্চিলৰ এটা ব্যাখ্যা তেওঁ দিছে যে যুদ্ধত সংকল্প আৰু পৰাজয়ত অৱজ্ঞা,
বিজয়ত উদারতা আর শান্তিত হব সদিচ্ছা এই কথা কি তিন ধরনের মেন্টালিটি আমি আগবাহি যাব অনাগত দিনত আমার যুদ্ধ এবারে থাকিব। এতিয়া চক মই যদি এটা কথা কও রাষ্ট্রীয় প্রেক্ষাপটত মই দিল্লিত আছিলো ইলেকশনের সময় এটা সমষ্টি নিউ দিল্লিত তো নিউ দিল্লি সমষ্টিটোত তাত সুষমা স্বরাজ ডাঙরিয়ার প্রাক্তন মন্ত্রী প্রয়াত মন্ত্রী ছোৱালী বনসুরী স্বরাজ আর আপর পার্টি আসে সোমনাথ ভাটি তো মই তাত চারি পাঁচজন আসিল তাত কিন্তু এনেকা কিছু কথা হয়েছে সেইখানে কথা বিজেপি কিজনে ব্যাখ্যা করব নজানো দিল্লির আমি ইমান প্রভাব বা আছে কিবা বহুত কথা জানো বলে নয় কিন্তু প্র্যাক্টিক্যালভাবে দেখেছিল তাত যত আপর যত বেশি স্থিতি আসে তাত ইলেকশনের যে পুলিং মানে টাইমটা কি কয় খুব লেট করেছে এটা ভোটৰ পৰা ইটো ভোটলৈ দিবলৈ প্ৰায় 15-20 মিনিট বহুত মানে লাইন পাতি থকাৰ পিছত ভোটৰ পাৰ্চি পালি আঁতৰি গুচি গৈছে য'ত বিজেপিৰ য'ত ভোট বেছি পাব বুলি তেওঁলোকৰ ধাৰণা তাত কিন্তু খুব পটাপট সেই কথাখিনি তাত কিন্তু তেওঁলোকে বিভিন্ন জেগাত কৈছিলে মই 3-4 দিন তাত ঘূৰিছোঁ নিউ দিল্লীত সুষমা স্বৰাজ ডাঙৰী বিজেপি হ'লেও কিন্তু আমি শ্ৰদ্ধা কৰিছোঁ বিৰোধী পাৰ্টিৰ পাৰ্টিত আছোঁ যদিও আমি কিছুমান মানুহক আমি সদায় শ্ৰদ্ধা নমস্য বা আমি যিহেতু কথাটো কৈছে মই আমাৰ দৰ্শকক জনাম যিহেতু দিল্লীৰ প্ৰসংগ উত্থাপন হৈছে দিল্লীৰ এতিয়ালৈকে ক'ত কোন আগবাঢ়ি আছে সেইখিনি আপডেট অকণমান দিবলৈ চেষ্টা কৰিছোঁ বাছৱাৰী স্বৰাজ নিউ দিল্লীৰ যিগৰাকী প্ৰাৰ্থী বিজেপি প্ৰাৰ্থীগৰাকী সোমনাথ ভাৰতীতকৈ তেওঁ 40,756 ভোটত তেওঁ আগবাঢ়ি আছে একেধৰণে ইষ্ট দিল্লীত হৰ্ষ মালহোত্ৰা বিজেপিৰ তেওঁ আগবাঢ়ি আছে তারপর যদি চাঁদনী চকর কথা কো অন্যতম একটা খুব চর্চা থাকা সমষ্টি প্রবীণ খান্ডেওয়াল আগবাড়ি আছে বিজেপির আর এই গোটেকটা সমষ্টি দিল্লিত এই গোটেকটা সমষ্টিতে বিজেপির ক্যান্ডিডেট কেগী ওয়েস্ট দিল্লিয়ে কোক বা সাউথ দিল্লিয়ে কোক বা নর্থ ওয়েস্ট দিল্লিয়ে কোক বা নর্থ ইস্ট দিল্লিয়ে কোক নর্থ ইস্ট দিল্লিত মনোজ তিওয়ারী আগবাড়ি আছে আর এই ধরনের দিল্লির বৈশিষ্ট্য এনেকা অকনমান সরকার আর যে লোকসভার ফলাফল সে আমার দর্শকে নিশ্চয় সেই বিষয়ে অকনমান জানে বা দিল্লির সেই ধরনের একটা বিশেষ চর্চা এটা হয়ও আর দিল্লির কথাটো সেই ধরনের বাকি উত্তর পূর্বাঞ্চলের আন কেখনমান রাজ্যরও আমি ফলাফল লৈ আনিবলৈ যত্ন করি বাছৱাৰী স্বৰাজ 44,216 ভোটত লিড লৈ আছে বাছৱাৰী স্বৰাজ নিউ দিল্লী কনস্টিটুয়েন্সির আপর আপর প্রতিনিধিগী যেহেতু আছে আহমেদ ডাঙরিয়া আপনার সুদিম যে এই ফলাফলত আপর আপনাদের কেন চাও ইয়ার পিছত আজির তারিখের ফলাফলের পিছতে বিজেপির ইয়ার পূর্বে জয়ন্ত গোস্বামী আমার সুত্রে আসে জুরি বাইদর পূর্বে কেছিল যে আজিরপরাই ভাবিলে আরম্ভ করব যে কত কমিলে বা কত কি হল আজিরপরে স্ট্রেটেজি আরম্ভ হয়ে যাব ইয়ার পরবর্তী সময়সীমাকে সেই কথাখিনিয়ে যদি 26 কথা আহলে আকো ইন্ডি জোটর কথা কব 26 আহলে আকো আপনার বিরোধী মিত্র জোটর কথা আহি পরিব এবার কথা বতরা হয়তো কালি পরহিরপরা আরম্ভ হয়ে যাব খবর বাতরি সংবাদ শিরোনাম দখল করব আজির আপনার যে স্থিতিয়ে কি ধরনের প্রভাব পেলাবলে গিয়ে আছে 26 বা পরবর্তী সময়সীমা বিরোধী একগোট হওয়ার যদি আপনাদের কথা ভাবে বা পাতে চাওক আমার যেটু বিরোধী ঐক্য যেটু আসলে এই আপনাদের জানে যে ফিউচারত কি হোক বিধানসভাত হবনে নহব সেইবিল ভাবি আমি বিরোধী ঐক্য করা নাছিলো এইটো আসলে গণতন্ত্র রক্ষার যুঁজ এইটো গণতন্ত্র রক্ষার যুঁজত আমি একেলগ হয়েছিল কিন্তু আমি আপে এটা কথা সদায় স্পষ্ট করেছো যে আপর যেটু আইডিওলজি অরবিন্দ কেজরিওয়াল ডাঙরিয়ায় কৈছে যে অরবিন্দ কেজরিওয়াল ডাঙরিয়ায় যেটু ইন্ডিয়া গভর্নমেন্ট যদি বনে 10টা গ্যারান্টি কার্ড যেটু রিলিজ করেছিল সেইটো ইন্ডিয়া গভর্নমেন্ট হলে সেইখিনি পালন করব লাগিব আর আপর স্থিতি সদায় ক্লিয়ার দিল্লিক লৈ দিল্লির মানুষক যিখিনি ফেসিলিটি দিবলগা আপে এতিয়া আমার যিখিনি সুপ্রিম লিডার যিখিনি আছে যদিও জেলত আছে কিন্তু দিল্লির যিখিনি পাবলিক আছে সিহঁতক কেতিয়াও তেনেকুৱা সিচুয়েশনত পেলোৱা নাই যে ধৰক পানীৰ পৰা স্টার্ট কৰি বিজলি এভরিথিং ফ্রি এতিয়াও চলি আছে কিন্তু এতিয়া যেহেতু রিজাল্ট এতিয়ালৈকে আমি কব নোৱাৰো যে কোনে জিকিব কিছুমান সমষ্টিত হয়তো খুব কম মার্জিনত পিছ পৰি আছে দুটা তিনটা সমষ্টি তেনেকুৱা হ'ব পাৰে তিনটা সমষ্টি হয়তো আপে জিকিবও পারে তেনেকুৱা আমাৰ এটা আশা আছে এতিয়ালৈকে কিন্তু পাঞ্জাবৰ কথা কওঁ পাঞ্জাবৰ আসাদুদ্দিন ওয়েসি তেওঁ হায়দৰাবাদৰ পৰা তেওঁ অগ্ৰগতি লৈ আছে হায়দৰাবাদ সমষ্টিত 2,77,000 ভোটত আগবাঢ়ি আছে ওয়েসি ওয়েসির উপর তো দৃষ্টি নিবদ্ধ আসলেই আর পিছ পড়ি আছে বিজেপির মাধুবীলতা মাধুবীলতা নির্বাচনের খুব হাই ভোল্টেজ ক্যাম্পেইন হয়েছিল বা পঞ্চমবারের হায়দরাবাদত প্রতিদ্বন্দ্বিতা করেছে ওয়েসিয়ে আর 2,77,000 ভোটত এতালেক আগবাড়ি আছে আনুষ্ঠানিক ফলাফল হবল ওলাবলে আরো কিছু সময় লাগিব জুরি শর্মা যেহেতু এই গোটেই নির্বাচনী প্রেক্ষাপটত উত্তর প্রদেশের যদি আমি কথা পাতো কারণ কি আমি সমগ্র স্ক্রিনত আমি যদি আমার দর্শকক দেখাইছো প্রত্যেকটো আপডেট প্রত্যেক স্টেটর আপডেট একেলগে আপুনি আমি সফল করে আছো একেলগে আমি দেখাই গৈ আছো ত্রিপুরায় হোক এই মুহূর্তে অসমরে হোক বা দিল্লিরে হোক উত্তর প্রদেশ আপনাদের আশা করা ধরনের সম্ভবত আগ নাবাড়ি কেতিয়াবা হয় এনেকুৱা মানে হয়তো চাওক
এটা দুটা টার্ম গৈছে তাতে আমাৰ সরকারখনো আছে আর ডাঙৰ স্টেট হিসাবে তাতে কিছুমান হয়তো আমি আর রিথিংক কৰিব লগা হ'ব কারণ এইটোটো যেতিয়া কই নহয় 100% আমি দিও শক্তিশালী নেতৃত্ব আছে তাতে আর কার্যকর্তাখিনি যথেষ্ট আমার তাতে উৎসাহী কিন্তু এই রিজাল্টটা অল্প আমার কারণেও ধরকসন চিন্তার বিষয় আছে কিন্তু আমি নিশ্চিতভাবে এইটোর বিষয়ে আমি পর্যালোচনা করব লাগবে আর বিজেপি দলটোই পর্যালোচনা করে পেলায় রখি না থাকে আমি হয়তো কালির পরে ইয়ার লগত কি করব লাগবে কি করব নালাগে তার উপর কাম করা হব যে আপনি কলে অল্প আগতে মূর ভতীর্থ জয়ন্ত গোস্বামীও এই কথাটা কৈছে আর আমি এই কথা একমত এটা কথা হয়েছে যে উত্তর প্রদেশত আমি যে ধরনের ভাবিছো তেনকা হওয়া নাই কিন্তু বহু জায়গাত যে কর্ণাটকত আমার ভাল রিজাল্ট হবলে ধরেছে তেলেঙ্গানাত আমার ভাল রিজাল্ট হয়েছে উড়িষ্যাত আমি ভাবি আর আমি মতো ভাবো যে আমার যেহেতু আমি অসমৰ ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বক আমি ধন্যবাদও জানাব লাগিব কারণ তেখেতে কয় যিবোর ক্যাম্পেইনিং যি ধরনের কথাবিলাক তেখেতে উত্থাপন করলে এই কথা রাইজে ভাবাই নাছিলে উড়িষ্যার রাইজে যে বিজেডির কথাই কম বা তেখেতের মুখ্যমন্ত্রীগার কথা যে তেখেতের এজন আইএস অফিসারে চলাই আসে সরকার এই কথা হয়তো আমার দক্ষ নেতৃত্বই যায় পেলা যদি কথাব আগুয়াই নিদিলে হয় রাইজের মজার বহুত কথা গম নাপালে হয় আজি বিজেপি আমি যথেষ্ট গেইন করছো মতো নকো যে আমি চাও নাম্বার গেম তো হয়ে আমি 100% দিলে কি মানে পরীক্ষাত লিখিছো 100 মার্কে পাম বলে ভাবো কিন্তু আমি প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে তাত প্রতিদ্বন্দ্বিতা করেছে অগ্রগতি 144টা ভোটত নরেন্দ্র মোদীর অগ্রগতি আর উত্তর প্রদেশের বারাণসীর খবর এই মুহূর্তে টিভির স্ক্রিনত জিলিকিছে উত্তর প্রদেশের খবর উত্তর প্রদেশত এতালেক সামগ্রিক রূপে সমাজবাদী পার্টি লিডত আছে 37 আসন বিজেপি 33 লিডত আছে সমাজবাদী পার্টি আর কংগ্রেসে আসন মিলামিশা করেছিল কংগ্রেস 7 লিডত আছে আর RLD 2 লিডত আছে আমি যে টিভির পর্দাত যে আপনি ব্রেকিং খবর দেখিছে এয়া বারাণসীর খবর বারাণসী উত্তর প্রদেশের আটাইতকৈ চর্চিত সমষ্টি প্রধানমন্ত্রী তারপর প্রতিনিধিত্ব করা সমষ্টি আর বারাণসী সমষ্টিত 144টা ভোটত লিডত আছে প্রধানমন্ত্রী নরেন্দ্র মোদী 144,000 ক্ষমা করব 144,000 ভোটত অজয় রায়তকৈ কংগ্রেসের অজয় রায়তকৈ আগবাড়ি আছে আর এয়া হয়েছে উত্তর প্রদেশের খবর কিছু পিছতে আমি কর্ণাটকের আপডেট খিনি লো আহি মানে উড়িষ্যার কথা পাতি আসছিল জুরি শর্মা বরদলের সঙ্গে উড়িষ্যার কথা খিনি উড়িষ্যাক লো আপনাদের যথেষ্ট ভাল মুখ্যমন্ত্রীগী তাত ক্যাম্পেইন করেছিল বিজেপি আমি তাতে ভাল করছো আর সব সরকার আমার হবই গঠন NDA তৃতীয়বারের কারণে আমি নরেন্দ্র মোদী ডাঙরিয়াক আকো এবার প্রধানমন্ত্রী এখন অধিষ্ঠিত করাটো আমার সপোন আর সেই সপোনত আমি নিশ্চয় সফল হয়েছো আর কথাটো হয়েছে ধর মই বারে বারে কথা কম যে বিজেপি কার্যকর্তার দল আর কার্যকর্তায় যত কাম হয়তো কারবার করবলে যি ধরনেরকে কামবুর করে আমার যি ধরনেরকে আমার কার্যক্রমণিকাব চলি থাকে হয়তো কেতিয়াবা ভোটারত আমি ভোটত আমি কনভার্ট করবলে করবার সক্ষম হওয়া নাই তার পর্যালোচনা নিশ্চিতভাবে আজির পরে আরম্ভ হব মই নকো যে আমি অহাকালিলেকে আজির পরে হয়তো আলোচনা হয়েছে আর ইতিয়ার পরে হয়তো তাদের পর্যবেক্ষণ আমার আর আলোচনা হয়েছে আজি ইতিয়া মই ইয়াতে বহি আছো যদিও মোরও কিছু চিন্তা চর্চা চলি আছে বা আমিও কথা কিছু পাতি আছো কত আমার আরো বেশি করণীয় আছে আর আমি আশাবাদী এতিয়াও শেষ হওয়া নাই আর নাম্বারস বৃদ্ধি হব লিডত থাকা NDA এলায়েন্স লিডত থাকা যে সংখ্যা সেয়া 293 293 231 ইন্ডিয়া এলায়েন্স এতালে 26 জয়যুক্ত হয়েছে ইন্ডিয়া এলায়েন্স অর্থাৎ আসন হাতলে আছে 26 জিকার যে খবর এতালে আনুষ্ঠানিকভাবে আছে ইয়ার ভিতর উত্তর পূর্বাঞ্চলের 3 আসনও আছে উত্তর পূর্বাঞ্চলের 3 আসন আর এয়া আমি পার্টি ওয়াইজ ট্যালি দিবলৈ যত্ন করছো সমাজবাদী পার্টির 37 আসনত লিডত আছে TMC ইন্ডিয়া এলায়েন্সর সম্ভবত এয়া TMC 29 আগবাড়ি তৃণমূল কংগ্রেস DMK অন্যতম অংশীদার 22 আগবাড়ি আছে তামিলনাডুত লগতে TDP NDA অংশীদার TDP 16 আগবাড়ি আছে JDU NDA এর লগত থকা
দল অর্থাৎ বিজেপির লগত থকা দল চৈধ্যখনত আগবাড়ি আছে, বিহারত চৈধ্যখনত আগবাড়ি আছে, ইফালে লগতে বাকি সমূহ দল আমি শিবসেনা উদ্ধব ঠাকরের যে দল দহনত আগবাড়ি আছে সেটা চকুত পড়ার দিক এটা শিবসেনা।